Namaskar friends. Jack and Jill ইংৰাজী সাহিত্যৰ এটা বিখ্যাত কবিতা। প্ৰতিজন ছাত্ৰ-ছাত্ৰীৰ লগতে প্ৰতিজন ব্যক্তিয়ে কবিতাটিৰ সৈতে নিশ্চয় পৰিচিত। ফ্ৰেণ্ডছ, আহকচোন এই ভিডিঅ'টিৰ মাজেদি জেক আৰু জেলৰ অৱস্থা কেনেধৰণৰ হৈছিল তাৰে এক অনুমান লওঁ। জেক এণ্ড জেল। Jack and Jill went up the hill to fetch a pail of water. Jack fell down and broke his crown, and Jill came tumbling after. Priyo Sudhakal, kene pale kobita ti apnalke like, comment, share kori janabosun. যদিহে ভাল পাইছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি লৈ যেন। ধন্যবাদ।